নমস্কাৰ ছাৰবেদসকল মই মোৰ ইউটিউব চেনেললৈ পোনপ্ৰথমে আপোনালোকক স্বাগতম জনাইছোঁ। আজি আপোনালোকক এই ভিডিঅ'টিৰ জৰিয়তে বিশেষকৈ শিক্ষক কৰ্মচাৰীসকলৰ এটি দাবী আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে লাভ কৰিব পাৰিব। বিশেষকৈ 10 ফেব্ৰুৱাৰীত এটি কাৰ্য আছে। গুৰুত্বপূৰ্ণ ইনফৰমেশ্যন এইটো হয়, আপোনালোকে ভিডিঅ'টো চালে নিশ্চয় বুজি পাব। পুৰণি পেঞ্চন ব্যৱস্থা বাহাল ৰখাৰ দাবী 10 ফেব্ৰুৱাৰীত কৰ্মবিৰতিৰ কাৰ্যসূচী চৰকাৰী কৰ্মচাৰীসকলৰ আৰু ইয়াত জড়িত হৈছে প্ৰায় 130টা সংগঠন। গতিকে 130টা সংগঠন লগ লাগি এই কাৰ্যসূচীটো ৰূপায়ণ কৰিব, পালন কৰিব। বিশেষকৈ 130টা কৰ্মচাৰী আৰু শ্ৰমিক সংগঠনৰ সমৰ্থন আপোনালোকে নিশ্চয় স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে। পুৰণি পেঞ্চন ব্যৱস্থা বাহাল ৰখাৰ দাবীৰে অহা 10 ফেব্ৰুৱাৰীত ৰাজ্যৰ কৰ্মচাৰী সমাজে কৰ্মবিৰতি পালন কৰিব আৰু এই কাৰ্যসূচীলৈ অসমৰ বিভিন্ন শিক্ষক কৰ্মচাৰী সংস্থাই সমৰ্থন আগবঢ়াইছে। আজি এই কথা প্ৰকাশ কৰিছে সদৌ অসম চৰকাৰী NPS কৰ্মচাৰী সংস্থাৰ সভাপতি অচ্যুতানন্দ হাজৰিকা আৰু সাধাৰণ সম্পাদক অপূৰ্ব শৰ্মাই। এক বিবৃতিত তেওঁলোকে প্ৰকাশ কৰা অনুসৰি যোৱা 7 ফেব্ৰুৱাৰীত কেন্দ্ৰীয় কৰ্মচাৰীৰ সমন্বয়ৰক্ষী সমিতি, জইণ্ট কাউন্সিলিং অফ ট্ৰেড ইউনিয়ন, অসম ৰাজ্যিক কৰ্মচাৰী ফেডাৰেশ্যন এণ্ড NPS কৰ্মচাৰী সংস্থাৰ প্ৰতিনিধিৰ মাজত এক আলোচনা অনুষ্ঠিত হয়। এই আলোচনাত আটাইকেইটা কৰ্মচাৰী সংস্থাই বিশেষকৈ 10 ফেব্ৰুৱাৰীৰ তাৰিখটো তেওঁলোকে কৰ্মবিৰতিলৈ সমৰ্থন আগবঢ়ায়। তদুপৰি পুৰণি পেঞ্চন ব্যৱস্থা বাহাল ৰাখিবলৈ আগন্তুক সময়ত উমৈহতীয়াভাৱে কাৰ্যসূচী গ্ৰহণ কৰাটো সিদ্ধান্ত গ্ৰহণ কৰে। বিবৃতিত হাজৰিকাই কয়, ৰাজ্যৰ 130টাৰো অধিক শ্ৰমিক সংগঠন, শিক্ষক আৰু কৰ্মচাৰী সংস্থাৰ সমৰ্থনত আগন্তুক সময়ত NPS কৰ্মচাৰী সংস্থাই পূৰ্ণ আৰু তীব্ৰ গণসংগ্ৰাম কৰিবলৈ সাজু হৈছে। এই সংগ্ৰামত ৰাজ্যৰ শিক্ষক, বিশেষকৈ কৰ্মচাৰী আৰু শ্ৰমিক সংস্থাৰ উপৰি সামাজিক সংস্থা তথা বিদ্যুৎ মহলক লগত লৈ ৰাজ্যৰ চৰকাৰক সকলো ধৰণৰ হেঁচা প্ৰদান কৰাৰ বাবে কাৰ্যপ্ৰণালী প্ৰস্তুত কৰা হৈছে। কৰ্মচাৰী সমাজে নিজৰ অধিকাৰ আৰু সুৰক্ষা নিশ্চিত কৰাৰ বাবে পুৰণি পেঞ্চন ব্যৱস্থা বাহাল নোহোৱা পৰ্যন্ত বিভিন্ন গণতান্ত্ৰিক আন্দোলনৰ কাৰ্যসূচী চলাই নিব আৰু 10 ফেব্ৰুৱাৰীৰ কৰ্মবিৰতিলৈ ইতিমধ্যে সদৌ অসম ডায়েট বিষয়া সংস্থা, সদৌ অসম আমোলা সংস্থা, সদৌ অসম ন্যায়িক কৰ্মচাৰী সংস্থা, অসম কলেজ শিক্ষক সংস্থা, সদৌ অসম জিলা প্ৰশাসন কৰ্মচাৰী সংস্থা আদিকে ধৰি তেওঁলোকে পূৰ্ণ সমৰ্থন আগবঢ়াইছে। হাজৰিকাই প্ৰকাশ কৰা অনুসৰি তেওঁলোকৰ আহ্বানমৰ্মে উত্তৰ পূৰ্বাঞ্চলৰ বিশেষকৈ মণিপুৰ, অৰুণাচল প্ৰদেশ, মিজোৰাম আৰু ছিকিমৰ কৰ্মচাৰী সমাজেও কৰ্মবিৰতি পালন কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে। গতিকে এই ক্ষেত্ৰত শিক্ষক কৰ্মচাৰীসকলে বিশেষকৈ নতুন যিসমূহ বিদ্যালয় প্ৰাধিকৃত হৈছে তেওঁলোকে ইয়াত বিশেষকৈ সমৰ্থন আগবঢ়াইছে। কিয়নো কিছুমান শিক্ষকে যিসকল বিশেষকৈ অতি কম সময়ৰ ভিতৰত তেওঁলোকে ৰিটায়াৰমেণ্ট হ'ব, তেওঁলোকৰ ক্ষেত্ৰত এই NPS ব্যৱস্থা যোৱাৰ লগে লগে আৰু অফিচ যেতিয়া আহিব, পুৰণি পেঞ্চন ব্যৱস্থা যেতিয়া আহিব, তেওঁলোকে লাভৱান হ'ব। নতুন পেঞ্চন ব্যৱস্থা বাতিল আৰু অন্যান্য সমস্যা সমাধানৰ দাবীত 27 ফেব্ৰুৱাৰীত প্ৰতি জিলাই সদৰত প্ৰতিবাদী সভা। নতুন পেঞ্চন ব্যৱস্থা বাতিল কৰি পুৰণি পেঞ্চন ব্যৱস্থা পুনৰ বাহালৰ দাবীৰ লগতে ৰাজ্যিক কৰ্মচাৰীৰ বাবে বিনামূলীয়া চিকিৎসা সেৱা আঁচনি কাৰ্যকৰী কৰা, শিক্ষকৰ আৰ্জিত ছুটি বৃদ্ধি কৰা আৰু সকলো বিভাগৰ চাকৰি সেৱা বিধি প্ৰস্তুত, প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষকৰ পদ সৃষ্টি কৰা আৰু বিভিন্ন বিভাগৰ কৰ্মৰত কনিষ্ঠ অভিযন্তাসকলৰ একত্ৰীকৃত বিদ্যালয়ৰ শিক্ষকৰ পদ উন্নীতকৰণ, ফিক্স TA আদায় আৰু অনুকম্পামূলক ভাত্তা বা দিয়ে আৰু পাহাৰীয়া ভাত্তা বৃদ্ধি কৰাকে আদি কৰি বিভিন্ন সমস্যাবোৰ সমাধানৰ দাবীত অহা 27 ফেব্ৰুৱাৰীৰ পৰা এলানি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হ'ব বুলি সদৌ অসম কৰ্মচাৰী পৰিষদৰ সভাপতি দীপেন শৰ্মা আৰু সম্পাদক প্ৰধান দিলীপ কলিতাই এক প্ৰেছ বিবৃতিযোগে জানিবলৈ দিয়ে। প্ৰেছ বিবৃতিটোত কৰ্মচাৰী নেতৃত্বই জনাইছে যে যোৱা 5 ফেব্ৰুৱাৰী তাৰিখে গোৱালপাৰাত অনুষ্ঠিত সদৌ অসম কৰ্মচাৰী পৰিষদৰ কৰ্ণধাৰ সমিতিৰ সভাই ৰাজ্যিক কৰ্মচাৰীৰ বহুদিনীয়া সমস্যাসমূহ সমাধানৰ বাবে চৰকাৰৰ পৰা কোনো সদিচ্ছা প্ৰকাশ নকৰাত সভাই গভীৰ উদ্বেগ প্ৰকাশ কৰে। লগতে কৰ্মচাৰী সমাজৰ বিভিন্ন সমস্যাসমূহ সমাধানৰ দাবীত অহা 27 ফেব্ৰুৱাৰীৰ বিয়লি 3 বজাৰ পৰা প্ৰতিখন জিলা সদৰত 2 ঘণ্টীয়া প্ৰতিবাদী সভা অনুষ্ঠিত কৰিব। আনহাতে মাৰ্চ মাহৰ ৰাজ্যত সকলোবোৰ শিক্ষক, শ্ৰমিক কৰ্মচাৰী সংগঠনৰ সভাপতি, সাধাৰণ সম্পাদকৰ উপস্থিতিত বৰ্ধিত কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত কৰা হ'ব। লগতে পৰৱৰ্তী পৰ্যায়ত কেন্দ্ৰীয়ভাৱে গুৱাহাটী অৱস্থান ধৰ্মঘটৰ কাৰ্যসূচী ৰূপায়ণ কৰা হ'ব বুলি তেওঁ উল্লেখ কৰে। উল্লেখযোগ্য যে যোৱা 1 ফেব্ৰুৱাৰী তাৰিখে ৰাজ্যিক কৰ্মচাৰীয়ে নতুন পেঞ্চন বাহাল
নতুন ব্যৱস্থা যিটো বাহাল আছে এই নতুন পেঞ্চন ব্যৱস্থা বাতিল কৰি পুৰণি পেঞ্চন ব্যৱস্থা আকৌ বাহাল ৰাখিবৰ কাৰণে তেওঁলোকে ৰাজ্যজুৰি কলা দিৱস হিচাপে পালন কৰে। একেটা বিবৃতিতে নেতৃত্ব দিয়ে কয় যে বিগত সময়ত চৰকাৰৰ লগত পৰিষদৰ হোৱা আলোচনাত বহু বিষয়ত সহমত প্ৰকাশ কৰা হৈছিল যদিও আজি পৰ্যন্ত এই সমস্যাৰ সমাধান হোৱা নাই। ছাৰ্বধলক আমাৰ নিশ্চয় স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে। এইদৰে 10 ফেব্ৰুৱাৰীত সমগ্ৰ ৰাজ্যতে বিশেষকৈ অন্যান্য ৰাজ্যসমূহতো ইয়াৰ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়িত হ'ব। বিশেষকৈ এই ক্ষেত্ৰত যিসমূহ বিদ্যালয় নতুনকৈ প্ৰভিন্সিয়েলাইজড হৈছে, প্ৰাধিকৃত শিক্ষক আছে, এই শিক্ষকসকলেও এই ক্ষেত্ৰত পূৰ্ণ সমৰ্থন আগবঢ়া উচিত আৰু তেওঁলোকৰ ইয়াত বহুত এটা উপকৃত হ'ব। কিয়নো পুৰণি পেঞ্চন পোৱাৰ লগে লগে তেওঁলোকৰ এদিন বা কোনোবা যদি একমাহো চাকৰি তেওঁলোকে পায়, তেওঁলোকৰ পুৰণি পেঞ্চনটো গোটেই জীৱন পাই থাকিব। গতিকে এইটো এটা ভাল সুবিধা। এই আইন সমগ্ৰ ভাৰতৰ লগতে কিছুমান ৰাজ্যত অলৰেডি প্ৰৱৰ্তিত হৈছেই আৰু অসম চৰকাৰে গ্ৰীণ ছিগনেল প্ৰৱৰ্তন কৰিছে। মাথো সকলোৱে একগোট হৈ চৰকাৰক হেঁচা প্ৰয়োগ কৰিব লাগে। নিশ্চয় এই ক্ষেত্ৰত সুফল পোৱা যাব। ছাৰ্বধকল ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ। আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লাইক এটা দি দিব। ধন্যবাদ। জয় অসম।